নমস্কাৰ বন্ধুসকল, আপোনাৰ শিক্ষণ পইণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টো ড্ৰাইভাৰ পোষ্টৰ বাবে এক্সাম দিব বিচৰা কেণ্ডিডেটসকলৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হয়, কিয়নো ড্ৰাইভাৰ পোষ্টৰ বাবে হ'বলগীয়া এক্সামবোৰত এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰেই আহিব। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব। তেন্তে আজিৰ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক। আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে, যদি এজন ব্যক্তিয়ে ড্ৰাইভিং লাইচেন্স অবিহনে বাহন চলায় তেন্তে তেওঁৰ সৰ্বাধিক জৰিমনা কিমান হ'ব? ইয়াত শুদ্ধ উত্তৰ হ'ব, যদি ব্যক্তি এজনে ড্ৰাইভিং লাইচেন্স অবিহনে বাহন চলায় তেতিয়াহ'লে তেওঁ 500 টকা জৰিমনা দিব লাগিব। ঠিক আছে, নেক্সট। এইবাৰ কুৱেশ্যন হৈছে, যদি এজন ব্যক্তিয়ে বাহন চলোৱাৰ সময়ত মোবাইল ফোন ব্যৱহাৰ কৰে তেন্তে তেওঁৰ বিৰুদ্ধে কি পদক্ষেপ ল'ব পাৰি? ইয়াত এনচাৰ হ'ব, যদি এজন ব্যক্তিয়ে গাড়ী চলোৱাৰ সময়ত মোবাইল ফোন ব্যৱহাৰ কৰে তেন্তে তেওঁৰ ড্ৰাইভিং লাইচেন্সখন অযোগ্য, মানে ডিছকোৱালিফাই কৰিব পাৰি। ঠিক আছে, নেক্সট। আজিৰ 3 নম্বৰ কুৱেশ্যনটো হৈছে, বাহন এখনৰ অস্থায়ী পঞ্জীয়নৰ, মানে টেম্পৰাৰী ৰেজিষ্ট্ৰেশ্যনৰ বৈধতা, মানে ভেলিডিটি কিমান দিনলৈ থাকে? ইয়াত এনচাৰ হ'ব, বাহন এখনৰ টেম্পৰাৰী ৰেজিষ্ট্ৰেশ্যনৰ ভেলিডিটি 1 মাহলৈ থাকে, মানে 1 মান্থ। নেক্সট, এইবাৰ কুৱেশ্যন হৈছে, ব্যক্তি এজনক ড্ৰাইভিং লাইচেন্স প্ৰদান কৰাৰ আগতে ব্যক্তিজনৰ দক্ষতাৰ পৰীক্ষা কোনে কৰে? ইয়াত শুদ্ধ উত্তৰ হ'ব, লাইচেন্স অথৰিটিয়ে, মানে অনুজ্ঞাপত্ৰ কৰ্তৃপক্ষই ব্যক্তি এজনক লাইচেন্স দিয়াৰ আগতে তেওঁৰ দক্ষতাৰ পৰীক্ষা কৰে। ঠিক আছে, নেক্সট। আজিৰ 5 নম্বৰ কুৱেশ্যনটো হৈছে, কোনবোৰ বাহনৰ ক্ষেত্ৰত স্পীড গভৰ্ণৰৰ প্ৰয়োজন হয়? ইয়াত শুদ্ধ উত্তৰ হ'ব, ষ্টেজ কেৰিজ। বন্ধুসকল, ষ্টেজ কেৰিজ মানে হ'ল সেইবোৰ বাহন যিবোৰ বাহনত 6জনতকৈ অধিক পেছেঞ্জাৰ লোৱা হয়, আৰু এনেকুৱা ধৰণৰ বাহনবোৰৰে স্পীড গভৰ্ণৰৰ প্ৰয়োজন আছে বা প্ৰয়োজন হয়। নেক্সট, এইবাৰ কুৱেশ্যন হৈছে, দিশ সূচকৰ, মানে ডাইৰেকশ্যন ইণ্ডিকেটৰৰ ৰং কি? ইয়াত শুদ্ধ উত্তৰ হ'ব, এম্বাৰ। বন্ধুসকল, এম্বাৰ মানে হ'ল, এম্বাৰ কালাৰটো হৈছে হালধীয়া কালাৰৰ নিচিনা, কিন্তু হালধীয়া কালাৰ নহয়। আপোনালোকে গাড়ীৰ ইণ্ডিকেটৰবোৰ জ্বলাৰ সময়ত দেখা পাব কালাৰটো, গতিকে এইটোক হালধীয়া বুলি ক'ব নোৱাৰি, ইয়াক এম্বাৰ কালাৰ বুলি কয়। বন্ধুসকল, যদি অপশ্যনত এম্বাৰ নাথাকি ইয়েলো বুলি থাকে তেতিয়া এনচাৰ ইয়েলোই হ'ব। ঠিক আছে, নেক্সট। এইবাৰ কুৱেশ্যন হৈছে, কোনবোৰ বাহনৰ বাবে পাৰ্মিটৰ প্ৰয়োজন নহয়? ইয়াত শুদ্ধ উত্তৰ হ'ব, কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ মালিকাধীন পৰিবহণ বাহনৰ পাৰ্মিটৰ প্ৰয়োজন নহয়। নেক্সট, আজিৰ 8 নম্বৰ কুৱেশ্যনটো হৈছে, ড্ৰাইভিং লাইচেন্স কোনে দিব বা প্ৰদান কৰিব পাৰে? ইয়াত শুদ্ধ উত্তৰ হ'ব, এজন ব্যক্তিক ড্ৰাইভিং লাইচেন্স দিব পাৰে আঞ্চলিক পৰিবহণ বিষয়াই, মানে যাক ৰিজনেল ট্ৰান্সপৰ্ট অফিচাৰ বুলি কোৱা হয়, আৰু চৰ্টত RTO বুলি কোৱা হয়। ঠিক আছে, নেক্সট। 9 নম্বৰ কুৱেশ্যনটো হৈছে, বাহন এখনৰ টেম্পৰাৰী পাৰ্মিটৰ, মানে অস্থায়ী অনুমতিৰ ম্যাদ কিমান হয়? ইয়াত শুদ্ধ উত্তৰ হ'ব, যে বাহন এখনৰ টেম্পৰাৰী পাৰ্মিটৰ ভেলিডিটি হৈছে 4 মাহ বা তাতকৈ অধিক নহয়। ঠিক আছে, নেক্সট। আজিৰ 10 নম্বৰ কুৱেশ্যনটো হৈছে, মটৰ বাহন এখন ষ্টাৰ্ট দিয়াৰ আগতে কি পৰীক্ষা কৰি ল'ব লাগে? ইয়াত শুদ্ধ উত্তৰ হ'ব, যে গাড়ী এখন ষ্টাৰ্ট দিয়াৰ আগতে আপুনি গাড়ীখনত থকা ৰেডিয়েটৰ, পানীৰ স্তৰ আৰু ইঞ্জিন অইলৰ স্তৰটো চেক কৰি ল'ব লাগে। ঠিক আছে, নেক্সট। এইবাৰ কুৱেশ্যন হৈছে, মটৰ বাহন আইন, মানে এক্ট 1939 কেতিয়া সংশোধন কৰা হৈছিল? ইয়াত শুদ্ধ উত্তৰ হ'ব, যে মটৰ বাহন এক্ট 1939 সংশোধন কৰা হৈছিলে 1988 চনত আৰু 1994
চনত। নেক্সট, আজিৰ 12 নম্বৰ কুৱেশ্যনটো হৈছে মটৰ বাহনত থকা হেণ্ড ব্ৰেক কেতিয়া ব্যৱহাৰ কৰিব লাগে। ইয়াত শুদ্ধ উত্তৰ হ'ব বাহনখন পাৰ্ক কৰি থোৱাৰ সময়ত, মানে যেতিয়া আপুনি আপোনাৰ বাহনখন ক'ৰবাত পাৰ্ক কৰিব তেতিয়া গিয়াৰত নথৈ হেণ্ড ব্ৰেক লগাই থ'ব লাগে যাতে গাড়ীখন লৰচৰ কৰিব নোৱাৰে। ঠিক আছে, নেক্সট, আজি 13 নম্বৰ কুৱেশ্যনটো হৈছে কোনবোৰ অনুষ্ঠানৰ ওচৰত গাড়ীৰ হৰ্ণ বজোৱা নিষেধ। এইটো এটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আপোনালোকে মনত ৰাখিব। ইয়াত শুদ্ধ উত্তৰ হ'ব চিকিৎসালয় মানে হস্পিটেল, স্কুল আৰু আইন আদালতৰ সন্মুখত গাড়ীৰ হৰ্ণ বজোৱা নিষেধ। ঠিক আছে, নেক্সট, এইবাৰ কুৱেশ্যন হৈছে এজন ব্যক্তিয়ে তেওঁৰ ড্ৰাইভিং লাইচেন্সখন আন এজন ব্যক্তিলৈ ট্ৰান্সফাৰ কৰিব পাৰিবনে। ইয়াত শুদ্ধ উত্তৰ হ'ব নো, মানে তেওঁৰ ড্ৰাইভিং লাইচেন্সখন আন এজন ব্যক্তিলৈ ট্ৰান্সফাৰ কৰিব নোৱাৰে। নেক্সট, আজিৰ 15 নম্বৰ কুৱেশ্যনটো হৈছে সকলো বাহনৰে মানে সকলো মটৰ গাড়ীৰে থাকিবলগীয়া গুৰুত্বপূৰ্ণ বস্তুটো কি। ইয়াত শুদ্ধ উত্তৰ হ'ব যে প্ৰত্যেকখন বাহনৰে থাকিবলগীয়া বা কৰিবলগীয়া গুৰুত্বপূৰ্ণ বস্তুটো হৈছে ইঞ্চুৰেঞ্চ, মানে বীমা কৰাব লাগে। নেক্সট, এইবাৰ কুৱেশ্যন হৈছে বাহনখন কেতিয়া অভাৰটেকিং কৰিব নেলাগে। ইয়াত শুদ্ধ উত্তৰ হ'ব মানে ঠেক পাহাৰত বাহন চলোৱাৰ সময়ত আপুনি আপোনাৰ বাহনখন অভাৰটেক কৰিব নোৱাৰিব। ঠিক আছে, নেক্সট, আজিৰ 17 নম্বৰ কুৱেশ্যনটো হৈছে ষ্টপ চাইনৰ ৰং কি। ইয়াত শুদ্ধ উত্তৰ হ'ব, এইটো আপোনালোকে সকলোৱে জানে ষ্টপ চাইনৰ ৰংটো ৰঙা হয়। নেক্সট, এইবাৰ কুৱেশ্যন হৈছে ট্ৰাফিক ছিগনেলত ঝলমলীয়া হালধীয়া লাইটৰ সংকেত মানে কি। মানে যেতিয়া ট্ৰাফিক ছিগনেলত হালধীয়া বা এম্বাৰ লাইটটো জ্বলানোমা কৰি থাকে তেতিয়া আপুনি কি কৰিব, ইয়াকে সোধা হৈছে। ইয়াত শুদ্ধ উত্তৰ হ'ব তেতিয়া আপুনি বাহনখন শ্ল' কৰিব আৰু বাহনখন লাহে লাহে আগবঢ়াই লৈ যাব। ঠিক আছে, নেক্সট, আজিৰ 19 নম্বৰ কুৱেশ্যনটো হৈছে ৰাষ্ট্ৰীয় ঘাইপথত ট্ৰাক এখনৰ সৰ্বোচ্চ অনুমোদিত গতিবেগ কিমান, মানে মেক্সিমাম পাৰ্মিটেড স্পীড কিমান। ইয়াত শুদ্ধ উত্তৰ হ'ব ঘণ্টাত 60 কিলোমিটাৰ, মানে ঘণ্টাত 60 কিলোমিটাৰতকৈ অধিক বেগত ৰাষ্ট্ৰীয় ঘাইপথত ট্ৰাক এখন চলাব নোৱাৰিব। ঠিক আছে, নেক্সট, বন্ধুসকল, ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব, কিয়নো আপোনালোকৰ এটা লাইকে মোক এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ উৎসাহ দিয়ে। আৰু যিসকল বন্ধু বান্ধৱীয়ে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এইবাৰৰ কুৱেশ্যন হৈছে এই ট্ৰাফিক চাইন বা চিহ্নটোৱে কি সূচায়। বন্ধুসকল, এই চিহ্নটোৱে ইয়াকে বুজায় যে ইউ টাৰ্ণ নিষিদ্ধ, মানে আপুনি যিটো ৰাস্তাৰে বা পথেৰে গৈ আছে সন্মুখত যদি এই চিহ্নটো দেখা পায় তেতিয়াহ'লে আপুনি বুজিব লাগিব যে ইয়াত আপুনি ইউ টাৰ্ণ ল'ব নোৱাৰিব। ঠিক আছে, নেক্সট, এইবাৰ কুৱেশ্যন হৈছে যে এই ট্ৰাফিক চাইন বা চিহ্নটোৱে কি সূচায়। বন্ধুসকল, এই ট্ৰাফিক চিগনেলটোৱে সুৰক্ষিত লেভেল ক্ৰছিং বুজায়, মানে গাৰ্ডেড লেভেল ক্ৰছিং। নেক্সট, এইবাৰ কুৱেশ্যন হৈছে যে এই ট্ৰাফিক চিহ্নটোৱে কি সূচায়। ইয়াত শুদ্ধ উত্তৰ হ'ব এই চিহ্নটোৱে গিভ এৱে, মানে ৰাস্তা দিয়াটো বুজায়। নেক্সট, আজি 23 নম্বৰ কুৱেশ্যনটো হৈছে যে এই ট্ৰাফিক চিহ্নটোৱে কি সূচায়। বন্ধুসকল, আপোনালোকে যদি বাহনখন ঘাইপথৰে ক'ৰবাত লৈ গৈ থাকে আৰু যদি তাত এই চিম্বলটো দেখা পায় তেতিয়াহ'লে আপুনি বুজিব লাগিব যে সন্মুখত এটা অসুৰক্ষিত ক্ৰছিং লেভেল আছে, মানে আনগাৰ্ডেড লেভেল ক্ৰছিং। ঠিক আছে, নেক্সট, এইবাৰ কুৱেশ্যন হৈছে এই ট্ৰাফিক চাইনটোৱে বা চিহ্নটোৱে কি বুজায়। বন্ধুসকল, এই চিম্বলটোৱে লোডৰ সীমা বুজায়, মানে লোড লিমিট। আৰু যদি বোৰ্ডখনত এনেকুৱা ধৰণে লিখা থাকে 5T বুলি তেতিয়াহ'লে আপুনি বুজিব লাগিব যে
সেইটো ৰাস্তাৰে আপুনি 5 টনতকৈ অধিক ওজনৰ বাহন লৈ যাব নোৱাৰিব ঠিক তেনেদৰে যদি 10 টি থাকে তেতিয়াহলে আপুনি বুজিব লাগিব যে সেইটো বাটেৰে বা ঠাইপথেৰে 10 টনতকৈ অধিক ওজনৰ বাহন আপুনি লৈ যাব নোৱাৰিব ঠিক আছে নেক্সট আজিৰ 25 নম্বৰ কোৱেশ্চনটো হৈছে যে এই ট্ৰাফিক সিগনেলটোৱে কি হুচাই বন্ধুসকল আপোনালোকে ৰাস্তাত এই সিম্বলটো দেখাৰ লগে লগে বুজিব লাগিব যে আগত কোনোবা নহয় কোনোবা ঠাইত স্কুল বা কলেজ আছে বা কোনোবা শিক্ষা অনুষ্ঠান আছে ঠিক আছে নেক্সট এবাৰ কোৱেশ্চন হৈছে যে এই ট্ৰাফিক সিগনেলটোৱে কি হুচাই বন্ধুসকল এই ট্ৰাফিক সিগনেলটোৱে ঠেক দলং থকাটো বুজায় নেক্সট এবাৰ কোৱেশ্চন হৈছে যে এই সিগনেলটোৱে কি হুচাই বন্ধুসকল এই সিগনেলটোৱে ৰাস্তাত কাম চলি থকাটো বুজায় মানে ৰোড ৱৰ্ক ঠিক আছে নেক্সট আজিৰ 29 নম্বৰ কোৱেশ্চনটো হৈছে এম অ' আৰ টি এইচৰ অৰ্থ কি বন্ধুসকল এম অ' আৰ টি এইচৰ অৰ্থ হ'ল মিনিষ্ট্ৰি অফ ৰোড ট্ৰান্সপৰ্ট এণ্ড হাইৱে তাৰ মানে হ'ল পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয় ঠিক আছে নেক্সট এইবাৰ কোৱেশ্যন হৈছে বৈকল্পিক ইন্ধন মানে অল্টাৰনেটিভ ফুৱেল কি ইয়াত শুদ্ধ উত্তৰ হ'ব মিথানল মানে পেট্ৰল আৰু ডিজেলৰ বাদে আৰু কি বস্তু ইউজ কৰি আপুনি এখন বাহন চলাব পাৰে আৰু সেইটোৱে হৈছে মিথানল নেক্সট এইবাৰ কোৱেশ্যন হৈছে পি ইউ এছৰ অৰ্থ কি ইয়াত শুদ্ধ উত্তৰ হ'ব পি ইউ এছ মানে হ'ল পলিউশ্যন আণ্ডাৰ কণ্ট্ৰল ইয়াৰ অৰ্থ হ'ল প্ৰদূষণ নিয়ন্ত্ৰণত থকা নেক্সট আজিৰ 32 নম্বৰ কোৱেশ্যনটো হৈছে লাৰ্ণাৰ্ছ লাইচেঞ্চ এখনৰ বৈধতা মানে ভেলিডিটি কিমান দিনলৈ থাকে ইয়াত শুদ্ধ উত্তৰ হ'ব যে লাৰ্ণাৰ্ছ লাইচেঞ্চ এখনৰ ভেলিডিটি 6 মাহলৈকে থাকে মানে 6 মান্থলৈকে থাকে ঠিক আছে নেক্সট এইবাৰ কোৱেশ্যন হৈছে বৰ্তমান মটৰ বাহন আইন অনুসৰি ড্ৰাইভিং লাইচেঞ্চৰ প্ৰাপ্তিৰ বাবে কোনখন ডকুমেণ্ট থকাটো অতি জৰুৰী ইয়াত শুদ্ধ উত্তৰ হ'ব আধাৰ কাৰ্ড মানে ড্ৰাইভিং লাইচেঞ্চ এখন পাবলৈ হ'লে আপোনাৰ আধাৰ কাৰ্ড থকাটো অতি জৰুৰী নেক্সট এইবাৰ কোৱেশ্যন হৈছে এম এ চি টিৰ অৰ্থ কি ইয়াত শুদ্ধ উত্তৰ হ'ব এম এ চি টিৰ অৰ্থ হ'ল মটৰ এক্সিডেণ্ট ক্লেইমছ ট্ৰিবুনেল ইয়াৰ মানে হৈছে মটৰ দুৰ্ঘটনা দাবী ন্যায়াধীকৰণ ঠিক আছে নেক্সট এইবাৰ কোৱেশ্যন হৈছে মটৰ বাহন এখনৰ আনলেডেন ওজন মানে কি ইয়াত শুদ্ধ উত্তৰ হ'ব মটৰ বাহন এখনৰ আনলেডেন ওজন মানে হৈছে কেৱল মাত্ৰ বাহনখনৰ ওজন মানে ৱেইট অফ ভিকেলছ অনলি নেক্সট আজিৰ 36 নম্বৰ কোৱেশ্যনটো হৈছে ভাৰতৰ মটৰ বাহন আইন বা এক্টখন নতুনকৈ কেতিয়া সংশোধন কৰা হৈছিল ইয়াত শুদ্ধ উত্তৰ হ'ব 2019 মানে 2019 চনত ভাৰতৰ মটৰ বাহন আইন বা এক্টখন নতুনকৈ সংশোধন কৰা হৈছিলে ঠিক আছে নেক্সট এইবাৰ কোৱেশ্যন হৈছে মটৰ বাহন আইন মানে মটৰ ভেহিকল এক্টখন কেতিয়া পাছড হৈছিল এইটো এটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্যন হয় আপোনালোকে মনত ৰাখিব ইয়াত শুদ্ধ উত্তৰ হ'ব 1988 চনত মটৰ ভেহিকল এক্ট বা মটৰ বাহন আইনখন পাছড হৈছিল আৰু এই আইনখন কাৰ্যকৰী হৈছিলে 1 জুলাই 1989 চনত লগতে এইটো চনো মনত ৰাখিব কেতিয়াবা ইয়াৰ ওপৰতো কোৱেশ্যন আপোনালোকে পাব পাৰে ঠিক আছে নেক্সট এইবাৰ কোৱেশ্যন হৈছে বীমাহীন মানে আনইনচিয়ৰ্ড বাহন চলোৱাৰ পৰিণতি কি হ'ব পাৰে মানে আপুনি যদি এখন ইঞ্চুৰেঞ্চ নথকা গাড়ী চলায় তেতিয়া আপোনাৰ কি হ'ব পাৰে ইয়াকে সোধা হৈছে ইয়াত শুদ্ধ উত্তৰ হ'ব ব্যক্তিজনৰ 3 মাহৰ বাবে জেল হ'ব পাৰে বা 5,000 টকাৰ জৰিমনা হ'ব পাৰে বা বন্ধুসকল দুয়োটাই হ'ব পাৰে ঠিক আছে নেক্সট আজিৰ 39 নম্বৰ কোৱেশ্যনটো হৈছে মটৰ গাড়ীৰ বয়স নিৰ্ধাৰণ কৰাৰ ক্ষমতা কাৰ আছে ইয়াত শুদ্ধ উত্তৰ হ'ব
সেন্ট্রেল গভর্নমেন্ট মানে মটর গাড়ি এখনের বয়স নির্ধারণ করার ক্ষমতা আছে কেন্দ্রীয় সরকারের। নেক্সট, আজির 40 নম্বর কোয়েশনটা হয়েছে, মটর গাড়ি ফগ ল্যাম্প কেতিয়া ব্যবহার করা হয়? ইয়াত শুদ্ধ উত্তর হব, যেতিয়া কুঁৱলী থাকে, মানে হোয়েন ডিয়ার ইজ এ মিস্ট। ঠিক আছে, নেক্সট, এইবার কোয়েশন হয়েছে, ড্রাইভিং লাইসেন্সর বাবে ব্যক্তি এজনের মিনিমাম বয়স কিমান হব লাগিব? ইয়াত শুদ্ধ উত্তর হব 18 ইয়ার্স, মানে ড্রাইভিং লাইসেন্স এখন পাবর বাবে ব্যক্তিজনের বয়স কমেও 18 বছর হব লাগিব। ঠিক আছে, নেক্সট, এইবার কোয়েশন হয়েছে, ফুটপাথ নথকা পথত পথাচারীসকলে কোনফালে খোজকাঢ়িব লাগে? ইয়াত শুদ্ধ উত্তর হব যে ফুটপাথ নথকা পথত পথাচারীসকলে পথটোৰ সোঁফালে খোজকাঢ়িব লাগে। নেক্সট, আজিৰ 43 সংখ্যক কোয়েশ্যনটো হৈছে, বৰ্তমান কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথৰ মন্ত্ৰী কোন? ইয়াত শুদ্ধ উত্তৰ হ'ব নীতিন গাডকাৰী। নীতিন গাডকাৰী হৈছে বৰ্তমানৰ পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰী। ঠিক আছে, নেক্সট, এইবাৰ কোৱেশ্যন হৈছে, যেতিয়া ৰাতি পথৰ কাষত এখন বাহন ৰখাই থোৱা থাকে তেতিয়া কি হৈ থাকিব লাগে, মানে বাহনখনক কি কৰি থ'ব লাগে, ইয়াকেই সোধা হৈছে। ইয়াত শুদ্ধ উত্তৰ হ'ব যে ৰাতি যেতিয়া আপুনি পথৰ কাষত বাহনখন পাৰ্ক কৰিব তেতিয়া বাহনখনৰ পাৰ্কিং লাইটটো জ্বলাই থ'ব লাগে বা জ্বলি থাকিব লাগে। নেক্সট, আজিৰ 45 নম্বৰ কোৱেশ্যনটো হৈছে, মটৰ গাড়ী এখন কোন ঠাইত পাৰ্কিং কৰিব নোৱাৰি? ইয়াত শুদ্ধ উত্তৰ হ'ব ফুটপাথ, মানে ফুটপাথত আপুনি আপোনাৰ বাহনখন পাৰ্ক কৰিব নোৱাৰে। ঠিক আছে, নেক্সট, আজিৰ অন্তিমটো কোৱেশ্যন হৈছে, প্ৰতিখন বাহনত থাকিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰয়োজনীয় বস্তুটো কি? ইয়াত শুদ্ধ উত্তৰ হ'ব মানে ফাৰ্ষ্ট এইড বক্স। প্ৰতিখন বাহনত থাকিবলগীয়া অতিকৈ গুৰুত্বপূৰ্ণ প্ৰয়োজনীয় বস্তুটোৱেই হৈছে ফাৰ্ষ্ট এইড বক্স। বন্ধুসকল, ভিডিওটো যদি চাই ভাল লাগিছে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো সাবস্ক্রাইব কৰি ল'ব। ভিডিওটো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।